Hi everyone, this is Decide. Welcome or welcome back to my channel. I hope so you all are doing great. Hokolre sage bhal muru bhale. So aji ma apnar ko ketaman simple look dekham je kita guest look hoy ko bale ami party goisu ba normally u jitu simple look apnaruke carry koribo bisare ba sobe tu bahut besi heavy makeup ba heavy khari enekua dhoronor ba heavy mekhala sador enekua dhoronor pinhi bhal na pai ba every occasion at pinhibo monu na jay. So যেতিয়া আপোনালোকে সিম্পল ওয়েট রেডি হৈ যাব বিচাৰে এনেকুৱা কিছুমান লুক ক্যারি কৰিব পাৰে আই হোপ সো আপোনালোকে আইডিয়া পাব এনেকুৱা নহয় যে মই দেখুৱা ধৰণত আপোনালোকে ক্যারি কৰিব লাগিব বা তেনেকুৱা কথা নাই যিকোনো আপোনালোকৰ জি ওয়ার্ড্রবত আছে সিম্পল কাপোৰবোৰ সেইবোৰ কেনেকৈ আপোনালোকে ষ্টাইলিং কৰিব সেইটোৰ ওপৰতে আজি ভিডিঅটো আশা কৰোঁ আপোনালোকে ভিডিঅটো চাই ভাল পাব কিবা আইডিয়া পাব আৰু যদি আপোনালোকে ভিডিঅটোত অকণমানো কিবা ভাল পায় প্লিজ ডু লাইক শ্বেয়াৰ কমেণ্ট আৰু এটা ছাবস্ক্ৰাইব কৰি দিব লগতে বেল বাটনটো হিট কৰি দিব যদি আপোনালোকে ষ্টাইলিং হল ভিডিঅ'জ এইবোৰ চাই ভাল পায় প্লিজ ছাবস্ক্ৰাইব কৰি দিব মোৰ অলপ হেল্প হ'ব চ' বলক তেন্তে আজি ভিডিঅ'টো বিগিন কৰোঁ চ' লেটছ গেট ষ্টাৰ্টেড সো ফার্স্টলি মই দেখাম এজোর কাপড় বা মই কবলে বিচাৰিছো ফার্স্টত যে আপোনালোকৰ ওয়ার্ড্রবত যদি সিম্পল বহুত বেছি কাম নকৰা যিবোৰ পাটৰ সেট আছে সেইবোৰ আপোনালোকে বহুত ডিফাৰেন্ট ওয়েত ষ্টাইলিং কৰিব পাৰে সো মই পিক কৰিছো এজোৰ ৰানী পিংকত সো এই কাপোৰযোৰ মই অলৰেডি ষ্টাইলিং কৰি থৈছো এণ্ড ইমানে ভার্সেটাইল হয় যে এনেকুৱা কালৰবোৰ বহুত ডিফাৰেন্ট ওয়েট আমি মানে ষ্টাইলিং কৰিব পাৰো সো এনেকুৱা কাপোৰবোৰ যদি আছে আপোনালোকৰ লগত এণ্ড অবভিয়াসলি মই শিয়ৰ হয় যে সবৰ ওয়ার্ডৰবতেই থাকিব কিছুমান এনেকুৱা পাটৰ সেট যিবোৰ প্লেইন কাইণ্ড অফ হয় বহুত বেছি কাম কৰা নাথাকে যেনেকে এনেকুৱা সৰু সৰু আৰু আজিকালিতো এনেকুৱা চলিয়ে আছে এণ্ড চিম্পল কাপোৰবোৰ কেনেকৈ আপোনালোকে ষ্টাইলিং কৰিব সেইটোৰ কাৰণে আপোনালোকে কেইটামান চেঞ্জেছ কৰিব লাগে সেইটো হ'ল ফাৰ্ষ্ট যিটো মাইণ্ডত আহে সেইটো হ'ল ব্লাউজটো চবেই জানে চাগে আজিকালি ব্লাউজবোৰতো মিক্স এণ্ড মেটচ চবেই কৰে আৰু এনেকুৱা যিবোৰ পাটৰ ছেট আপোনালোকৰ এনেকুৱা হয় চাগে যে যিমানো দাম দি নিকিনক যিমানো সেই কিনা সময়ত প্লেইনেই হওক চিম্পলেই হওক যিমানো ধুনীয়া নিকিনক কিয় চেম ৱেট চেম পেটাৰ্ণত পিন্ধি থাকিবলৈ অলপ আমনি লাগে বা মন নাযায় যিহেতু চেম কাপোৰযোৰ পিন্ধিব একো প্ৰব্লেম নাই কিয় কাৰণে আমি ইনভেষ্ট কৰোঁ কাপোৰ এযোৰত চ' ৰিপিটেডলি পিন্ধিব লাগে কামত আহে অবভিয়াছলি চ' এবাৰ পিন্ধিবৰ কাৰণেতো আমি কোনেও কাপোৰ এযোৰ নিকিনো চ' সেইকাৰণে ডিফাৰেণ্ট ৱেট ষ্টাইলিং কৰি থাকিব লাগে চ' মই আজি এইযোৰ ষ্টাইলিং কৰি দেখাম এণ্ড ফাৰ্ষ্ট যিটো আপোনালোকে যদি একো বুজি নাপায় ফাৰ্ষ্ট আপোনালোকে ব্লাউজটোত ধ্যান দিব যিহেতু প্লেইন কাপোৰ হয় বা চিম্পল কাপোৰ যদি আপোনালোকে লয় অকণমান কণ্ট্ৰাষ্টিং কালাৰ্ছত যাব যদি আপোনালোকে ধৰি লওক মই এইযোৰ লৈছোঁ তো মই নেভি ব্লু বা ইয়াত মই দেখাইছোঁ মই যিটো দেখাম গ্ৰীণ লৈছোঁ চ' কণ্ট্ৰাষ্টিং কালাৰ্ছত যাব পাৰে আপোনালোকে বা যিটো বানাৰসী যিটো পেটাৰ্ণ হয় ব্ৰকেডৰ যিটো পেটাৰ্ণ হয় সেই পেটাৰ্ণছত যাব পাৰে আপোনালোকে কাপোৰবোৰ কিনি ল'ব পাৰে এণ্ড ষ্টাইলিং কৰি নিজৰ ৱেট ব্লাউজ চিলাব পাৰে বা যদি আপোনালোকৰ বহুত এমাৰ্জেঞ্চি ক্ৰপ টপছ কিনিব পাৰে যিবোৰ ছিকুৱেঞ্চত আছে গ'ল্ডেন ছিকুৱেঞ্চত থকা ক্ৰপ টপছ ইউজ কৰিব পাৰে এনেকুৱা ধৰণৰ ক্ৰপ টপছো ধুনীয়াকৈ পায় যিবোৰ বহুত বেছি ধুনীয়াকৈ ব্লাউজ হিচাপে ইউজ কৰিব পাৰি চ' ইয়াৰে লগত মই ষ্টাইলিং কৰি দেখাইছোঁ আপোনালোকক দেখাম এতিয়া এণ্ড চ' অকণমান চেঞ্জেছ আনি দিলে আই থিংক গোটেই লুক কাপোৰযোৰ এটা ডিফাৰেণ্ট লুক আহি যায় এণ্ড আই থিংক আপোনালোক চ' ইয়াৰ লগতে পেয়াৰ কৰিছোঁ মই এইটো ব্লাউজ এণ্ড এই ব্লাউজটো আই থিংক পেটাৰ্ণটো আপোনালোকে অলৰেডি আগতে দেখিছে চাগে যোনসকলে দেখা নাই ষ্টিল মই এইটো এনেকুৱা এনেকুৱা হয় দেখাই দিওঁ এনেকুৱা ধৰণৰ এণ্ড পিছপিনে এইটো এনেকুৱা চ' এনেকুৱা হেৰিবোৰ কোনোবা সময়ত ষ্টেটমেণ্ট ব্লাউজ হিচাপে আপোনালোকে ইউজ কৰিব পাৰে এণ্ড এনেকুৱা এটা কণ্ট্ৰাষ্টিং কালাৰ হৈছে এণ্ড ধুনীয়াকৈ মেটচ হৈছে যদি কেৰি কৰিব পাৰে যদি ধুনীয়াকৈ মিলি যায় এনেকুৱা কণ্ট্ৰাষ্টিং কালাৰ্ছ আপোনালোকে নিউ লুক এটা দিব পাৰে কাপোৰবিলাকত আৰু এনেকুৱা ব্লাউজবোৰ মই ছাজেষ্ট কৰিম যে এমাৰ্জেঞ্চি কাৰণত কিনিব পাৰে ৰেডিমেড হয় ব্লাউজটো চিলোৱা নহয়
সো এনেকুৱা ব্লাউজবোৰ একচুৱেলি ভাল এনেকুৱা ধৰণৰ অকেশ্যনত য'ত আপোনালোকে সময় নাই পোৱা, এমাৰ্জেঞ্চি কিবা এটা পিন্ধিব লাগে, সো এনেকুৱা ব্লাউজবোৰ আপোনালোকে বাই কৰিব পাৰে। বাট অবভিয়াছলি চিলোৱা ব্লাউজৰ লগত ৰেডিমেড ব্লাউজৰ এটা বহুত বেছি ডিফাৰেঞ্চ থাকে। এতিয়া ছেকেণ্ড যিযোৰ কাপোৰ হ'ল, সেইযোৰ মই পিক কৰিছোঁ এযোৰ উকা ছেট। এই উকা ছেটযোৰত মই একোৱে কৰা নাই, জাষ্ট এডাল লেচ লগাইছোঁ। এণ্ড এনেকুৱা লেচবোৰো আজিকালি বহুত বেছি ট্ৰেণ্ডত আছে। চ' আপোনালোকে দুপাট্টাজ হওক, বহুত ডিফাৰেণ্ট ৱেত আপোনালোকে একচুৱেলি লগাব পাৰে, খুব বেছি ট্ৰেণ্ডত আছে। আপোনালোকে যদি নটিচ কৰিছে, মোৰ এই লেচটো অকণমান ৰ'জ গ'ল্ড কালাৰত হয়, একদম গল্ডেন কালাৰটো নহয়। মই ইমান গল্ডেন কালাৰটো দিয়া নাই বিকজ অকণমান বেছি কিবা লাগিব বুলি। চ' এনেকুৱা মই ৰ'জ গ'ল্ড পেটাৰ্ণত দিছোঁ, চ' দেখিবলৈও ভাল লাগে, এটা ছাটল লুক দি থয়। চ' মেখেলাখনো একেই উকা ছেটছবোৰ আপোনালোকে গম পাইছে। আৰু এনেকুৱা উকা ছেটছো আই থিংক আজিকালি সকলোৰে ঘৰত বা সকলোৰে লগত উকা ছেট এযোৰ আছে। চ' উকা ছেটছবোৰ বহুত বেছি ভাৰ্চেটাইল, আপোনালোকে মন গ'লে ছিম্পল লুক দিব পাৰে। আপোনালোকে মন গ'লে সেই ছিম্পল উকা ছেটযোৰে আপোনালোকে এটা হেভি লুক দিব পাৰে, হেভি লুক ক্ৰিয়েট কৰিব পাৰে। চ' উকা ছেটছবোৰ বহুত বেছি ভাৰ্চেটাইল। আপোনালোকে যদি এনেকুৱা উকা ছেটছবোৰৰ লগত আপোনালোকে যদি ধৰি লওক টেম্পল জুৱেলাৰিজ এড কৰে, বহুত বেছি ভাল লাগে। মই পাৰ্চনেলি খুব ভাল লাগে, মই পাৰ্চনেলি খুব ভাল পাওঁ টেম্পল জুৱেলাৰিজবিলাক, যিবোৰ চাউথ ইণ্ডিয়ানৰ জুৱেলাৰী পেটাৰ্ণছবোৰ হয়, খুব বেছি ভাল লাগে। চ' যি কি নহওক, এনেকুৱা উকা ছেটছবোৰ আপোনালোকে ডিফাৰেণ্ট ব্লাউজৰ লগত পেৰআপ কৰিব পাৰে, নাইবা যদি আপোনালোকে ছিম্পলেই ৰাখি থয়, মানে যিটো ব্লাউজ পিচ আছে ইয়াৰে ছিম্পলেই হ'ব, সেনেকুৱা ব্লাউজৰ লগত যদি আপোনালোকে নেক পিচবোৰ জুৱেলাৰিজবোৰ অকণমান ধুনীয়াকৈ হেভি পিন্ধে বা অসমীয়া গহনাই পিন্ধে, ধুনীয়াকৈ পিন্ধে, সেইবোৰো বহুত ধুনীয়া লাগে। আকৌ উকা ছেটযোৰ যদি আপোনালোকে ছিম্পল ৱেত পিন্ধি খোপা বান্ধিলে, যেনেকৈ মই ক'লোঁ আপোনালোকে ৱেডিং এটা এটেণ্ড কৰিব পাৰে, ধুনীয়াকৈ আপোনালোকে গাজৰা লগাই লওক বা ফ্লাৱাৰ্ছ লগাই লওক বা হেয়াৰ অপেন কৰিলে, যেনেকেই নহওক আপোনালোকে ডিফাৰেণ্ট লুকছ ক্ৰিয়েট কৰিব পাৰে। মেকআপটো বহুত বেছি ইম্পৰ্টেণ্ট, ছিম্পল ৰাখিব পাৰে বা অকণমান যদি কাপোৰযোৰ এভৰিথিং বহুত ছিম্পল, আপোনালোকে মেকআপটো অকণমান বেছিকৈ কৰিব পাৰে, মানে ব্ৰাইট কালাৰ্ছ ব্ৰাইটাৰ ছাইডত কৰিব পাৰে। এনেকুৱা ধৰণত মই এটা ব্লাউজ চিলাইছোঁ এণ্ড পুৰা হেভি, এইটো ভেলভেট মেটেৰিয়েলত হয়, ঠাণ্ডা দিনত বেছি এপ্ৰপ্ৰিয়েট হ'ব, বেছি ভাল হ'ব। চ' মই একচুৱেলি ছেইম কালাৰতে ৰাখিছোঁ, মানে যিটো পাৰ্পল কালাৰ, মই পাৰ্পলতে ৰাখিছোঁ। এনেকুৱা এটা মানে কণ্ট্ৰাষ্টিঙো হৈ যায়, বাট লাইটাৰ এণ্ড ডাৰ্কাৰ শ্বেড পাৰ্পলৰ মই এনেকুৱাকৈ এটা ট্ৰাই কৰিছোঁ। চ' লুকটো এনেকুৱা আহিব। এণ্ড এইটো আপোনালোকে ধৰি লওক ব্লাউজটো মই এনেকুৱাকৈ চিলাইছোঁ যাতে বেলেগৰ লগতো মই পেয়াৰ আপ কৰিব পাৰোঁ। যদি এইটো আপুনি য়েল্ল' লগত পেয়াৰ কৰে, তেতিয়াও ভাল লাগিব য়েল্ল' কাপোৰ এযোৰৰ লগত। চ' ডিফাৰেণ্ট ৱেত যেতিয়াও আপোনালোকে ব্লাউজ এটা কিনি চিলাই এক্সট্ৰাকৈ, মনত ৰাখিব যে ডিফাৰেণ্ট কাপোৰৰ লগত আপোনালোকে যাতে পেয়াৰ কৰিব পাৰে। চ' তেনেকুৱাকৈ ভাবি ল'লে কি হয়, অকণমান ইজি হৈ যায় মিক্স এণ্ড মেটচ কৰিবলৈ। চ' এইযোৰৰ লগত মই এইযোৰ ষ্টাইলিং কৰিছোঁ। এণ্ড
थर्ड लुक तो जी मैं इतना पिंधि आसो मैं नर्मेलि पिंधि आसो जो अपना जो मानने मैं हेयर्स खि बान बांधि लौं यूनो एट फुल लो लौं फ्लावर्स बांधि दूँ एंड तेक लुक जो मैं कैरी करूँ एंड हेवी नेक पीस एट पिंधि दूँ एट धुनिया पार्टी लुक क्रियेट हो जाए एंड एने कलका आसते শাড়ীখনত পুৰণা হয় যিহেতু কালাৰ কম্বিনেশ্যনটো মই একচুৱেলি কেইদিনমান আগতে নীনা গুপ্তাই পিন্ধা মই দেখিছিলোঁ চ' এটা খুব ভাল লাগিছিলে মই ফটোখন এটাচ কৰি দিম ইয়াতে ক'ৰবাত চ' কম্বিনেশ্যনটো খুব ভাল লাগিছিলে অকণমান গ্ৰীণিছ টোনত আছিলে শাড়ীখন একজেক্টলি এইটো কালাৰ নিমিলিব পাৰে বাট অকণমান এনেকুৱা ধৰণৰ চ' মই ভাবিলোঁ এনেকুৱা কালাৰত যদি আপোনালোকৰ কিবা আছে অকণমান চিম্পল বেলেগ একো নাই তলতো আছে কলকা আৰু এনেকুৱাকৈও তলৰ পাৰ্টত কলকা আছে আৰু এইখিনিত চিম্পলকৈ গল্ডেন পটি আছে চ' এনেকুৱা শাড়ীবোৰ খুব ভাল লাগে এণ্ড অলপ নেট নেট টাইপ হয় পূৰা মানে হেৰি নহয় চি থ্ৰু নহয় বাট ষ্টিল কিবা এটা খুব ভাল লাগে এনেকুৱা শাড়ীবোৰ অকণমান ফুলি থাকে বাট কেৰি কৰিব পাৰিলে খুব ভাল লাগে এণ্ড ইয়াৰ লগতেই মই পেয়াৰ আপ কৰিছোঁ একেবাৰে কণ্ট্ৰাষ্টিং কালাৰ এটা ডাৰ্কেই হয় বাট যিহেতু এই কালাৰটো খুব বেছি ধুনীয়া হয় এই ব্লাউজটো মই পেয়াৰ আপ কৰি খুব ভাল পাওঁ মই বহুত কাপোৰৰ লগত পিন্ধোঁ একদম মেজেণ্টা কালাৰ্ছৰ নিচিনা চ' সেইকাৰণে বহুত ধুনীয়াকৈ গুচি গৈছে চ' এই কালাৰ কম্বিনেশ্যনছবোৰৰ ওপৰতো মই এটা ভিডিঅ' বনাম আশা কৰোঁ আপোনালোকে চাই থাকিব আগলৈ মোৰ ভিডিঅ'বোৰ এণ্ড যদি আপোনালোকে মোৰ ইনষ্টাগ্ৰাম ফ'ল' কৰা নাই প্লিজ মই আইডিটো দি দিম ফ'ল' কৰি দিব এণ্ড তাত আপোনালোকে মোৰ ৰিলছ চাব পাৰিব তাত কিবাকিবি দি থাকোঁ চ' চাব পাৰিব এনেকুৱা শাড়ী যদি আপোনালোকৰ পুৰণা এনেকুৱা শাড়ী আছে যিহেতু এইখন পুৰণা শাড়ী এনেকুৱা শাড়ীবোৰ যদি আছে আপোনালোকে কণ্ট্ৰাষ্টিং কাপোৰ মানে ব্লাউজৰ লগত পিন্ধিব ডাৰ্কাৰ অকণমান ব্ৰাইটাৰ শ্বেডত কণ্ট্ৰাষ্টিং কালাৰ্ছবোৰ ৰাখিব চ' ডেট এটা পাৰ্টি ভাইব এটা ফেষ্টিভ ভাইব এনেকুৱা ধৰণৰ এটা ভাইব এটা আহে যিহেতু পাৰ্টি এটাত গ'লে অকণমান ব্ৰাইট দেখিলেও ভাল লাগে কিছুমান কম্বিনেশ্যনছত যিহেতু এইটো কম্বিনেশ্যন মোৰ খুব বেছি ভাল লাগিলে মই নীনা গুপ্তাৰ ফটোখনৰ পৰাই একচুৱেলি ইনস্পায়াৰ্ড হৈছোঁ সেইটো এই কালাৰ কম্বিনেশ্যনটোত চ' মই ভাবিলোঁ এই শাড়ীখনৰ লগত এইটো মানে যাব ব্লাউজটো চ' সেইকাৰণে মই আপোনালোকৰ লগত আপোনালোকক দেখালোঁ চ' এনেকুৱাকৈও যদি আপোনালোকে ছ'চিয়েল মিডিয়া ফ'ল' কৰে এণ্ড ষ্টাইলিঙৰ ওপৰত আপোনালোকৰ ইণ্টাৰেষ্ট আছে চ' এনেকুৱা কম্বিনেশ্যনছবোৰ যদি চাই থাকে ন যে কোনে কি কিহৰ লগত কম্বিনেশ্যন কালাৰ কম্বিনেশ্যনছ পিন্ধিছে কেনেকুৱা ধৰণৰ পিন্ধিছে চ' আইডিয়াছ পাই যায় নিজৰ ৱাৰ্ডৰবত থকা বস্তুখিনিকে আপোনালোকে মিক্স এণ্ড মেটচ কৰি পিন্ধি থাকিব পাৰে এণ্ড নিউ লুক দি পিন্ধি থাকিব পাৰে যিটো আজিৰ ভিডিঅ'ৰ মেইন টপিকটো হ'ল যে আমি ৰিপিট কেনেকৈ কৰিব পাৰোঁ চ' কেইটামান বস্তুৰে চেঞ্জেছ আনিলে আপোনালোকে ৰিপিটেডলি কাপোৰবোৰ পিন্ধি থাকিব পাৰে যেনেকৈ ফাৰ্ষ্টলি মই ক'লোঁ ব্লাউজটো যদি আপোনালোকে একো বুজি নাপায় ফাৰ্ষ্ট ব্লাউজটো চেঞ্জ কৰি দিয়ক ক্ৰপ টপছ পিন্ধক ছিকুৱেঞ্চ থকা যিবোৰ ৱৰ্ক আজিকালি চলি আছে সেইবোৰ বহুত ট্ৰেণ্ডত আছে সেইবোৰ পিন্ধক ক্ৰপ টপছ পিন্ধক চিলাই লওক আপোনালোকে নিজৰ ভাল লগা মেটেৰিয়েল আনি চিলাই ল'ব পাৰে এনেকুৱা ধৰণৰকৈ ডিফাৰেণ্ট কিছুমান ব্লাউজ আপোনালোকে কিনি ল'ব পাৰে চ' আকৌ আপোনালোকে জুৱেলাৰীত আপোনালোকে পাৰে যেনেকৈ এই লুকটো যদি মই হেভি কৰি ল'ব বিচাৰোঁ টেম্পল জুৱেলাৰী মই পিন্ধিব পাৰোঁ অকণমান হেভি নেক পিচ এটা পিন্ধি দিওঁ খোপা বান্ধি লওঁ এটা পাৰ্টি লুক ক্ৰিয়েট হৈ যাব বা চুলি যেনেকৈয়ে আপোনালোকে হেয়াৰষ্টাইল যেনেকুৱাই মন নকৰে কিয় যদি মই ইয়াতে হেভি এটা ছেট পিন্ধি দিওঁ বান বান্ধি লওঁ জাষ্ট পিংক কালাৰ আপোনালোকে ধৰি লওক ফ্লাৱাৰ লগাই দিলোঁ চ' এটা পাৰ্টি ভাইব দি দিব চিম্পল কাপোৰে যদি আপোনালোকে ধুনীয়াকৈ মানে পাৰ্টি লুক এটা ক্ৰিয়েট কৰি দিব এতিয়া মই আপোনালোকক যিটো মই এনেকুৱা ধৰণৰ পেণ্ডেল ছেট পিন্ধিছিলোঁ এনেকুৱা ইয়াৰৰিংছ মই অনলাইনে লৈছিলোঁ মিন্ত্ৰাৰ পৰা চ' এনেকুৱা ইয়াৰৰিংছ আৰু পিন্ধিলে বৰ ধুনীয়া শ্বাইন মাৰি থাকে চ' এনেকুৱাবোৰ আপোনালোকে ট্ৰাই কৰিব পাৰে খুব মৰম লগা হয়
হয়, বাট যদি কিবাৰ লগতো পিন্ধে চিম্পলকৈ পিন্ধিব পাৰে আপোনালোকে। সো বিৰাট মৰম লাগে, এনেকুৱা পেণ্ডেণ্ট ছেটছবোৰত আপোনালোকে ইনভেষ্ট কৰিব পাৰে, ইণ্ডিয়ান ৱেষ্টাৰ্ণ চব লগতেই যাব। এণ্ড নেক্সট মই যিযোৰ ভায়লেট কালাৰ মানে পাৰ্পল কালাৰৰ লগত পিন্ধিছিলোঁ, এইটো হ'ল এনেকুৱা চিম্পল হয়, চকাৰ কাইণ্ড অফ হয়, মিশ'ৰ পৰা লৈছিলোঁ, এমাউণ্টটো পাহৰিলোঁ, বাট বহুত বেছি লোৱা নাছিলে, 150 এনেকুৱা মান লৈছিলে। সো ঠিকে আছে, পিন্ধিব পাৰি, এণ্ড পিন্ধাৰ পিছত ভাল লাগে। সো ইয়াতে যদিও কম লৈছিলে, বাট এনেকুৱাকৈ এটা ৰিঙো আহে, ৰিং আহে, এণ্ড ইয়াৰিংছ আহে, এণ্ড এডাল লগতে ব্ৰেচলেটো আহে। সো বহুত কমত বহুতকেইটা বস্তু পাই যোৱা হৈছে। সো এণ্ড যিটো মই ইয়াৰ লগত মই পেৰাপ কৰিছোঁ ভিডিঅ'ত, সো সেইটো মানে এটা অসমীয়া গহনা হয়। সো অসমীয়া গহনাৰ ওপৰত মই ভিডিঅ' এটা বনাই থৈছোঁ, যদি আপোনালোকে চোৱা নাই প্লিজ গৈ চাব, তাতে মই দেখাই থৈছোঁ সেইটো জুৱেলাৰী। সো সেইটো জুৱেলাৰী আপোনালোকে চাব পাৰে, এণ্ড বাকী জুৱেলাৰীছখিনিও চাব পাৰে। সো অসমীয়া গহনাৰ লগতো আপোনালোকে পেৰাপ কৰিব পাৰে। সো সেনেকুৱা ভাৰ্চেটাইল কিছুমান পিচ থাকিলে ডিফাৰেণ্ট ৱেত আপোনালোকে পেৰাপ কৰিব পাৰে বেলেগ বেলেগ কাপোৰত। সো সেইখিনি আছিল আজি।